তিনিচুকীয়া জেলাৰ পেঙেৰীৰ ব্ৰহ্মাজানত এটা বনৰীয়া হাতীৰ অস্বাভাৱিক মৃত্যুৰ খবৰে সচেতন মহলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। তিনিচুকীয়া জিলাৰ পেঙেৰীৰ ব্ৰহ্মাজান চাৰিআলিৰ এজন লোকৰ চাহ বাগিচাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃত অৱস্থাত এটা বন্য হস্তী। লগে লগে স্থানীয় বন বিভাগক খবৰ দিয়ে প্ৰত্যক্ষদৰ্শীয়ে। পৰৱৰ্তী সময়ত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ মৃত বন্য হস্তীটোক উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। উল্লেখ্য যে বনাঞ্চল সংকুচিত হৈ অহাৰ লগে লগে জনাঞ্চলত বনৰীয়া জন্তুৰ বিচৰণ পৰিলক্ষিত হয়। ইপিনে এনেদৰে বন্য হস্তীৰ মৃত্যুত চিন্তিত হৈ পৰিছে প্ৰকৃতিপ্ৰেমী। গায়ত্ৰী একাডেমীৰ পিছফালে আমাৰ চুবা ককাইদেউৰ বাৰীত বনৰীয়া এটা প্ৰকাণ্ড বনৰীয়া হাতী ইয়াত মৃত অৱস্থাত ৰাতিপুৱা ৰাইজে দেখিলে। ৰাইজে দেখাৰ পিছত আমাৰ স্থানীয় বন বিভাগক খবৰ দিয়াৰ পিছত এতিয়া প্ৰশাসনৰ মানুহ আহিছে। অলপ দেৰি পিছত ডক্টৰ আহিব, ভেটেনেৰি ডক্টৰ আহি কিনে ইয়াতে পষ্টমৰ্টম হ'ব। কি হ'ল কেনেকুৱা হ'ল ৰাইজে একো গমেই নাপালে। ৰাতিপুৱাই যেতিয়া ৰাইজে কামত ওলাই গৈছে বা ৰাতিপুৱা যেতিয়া মানুহবিলাকে দেখিছে প্ৰকাণ্ড এটা বনৰীয়া হাতী ইয়াতে মৃত অৱস্থাত ৰাইজে উদ্ধাৰ কৰিলে আৰু এতিয়া আহি আছে ৰাইজবিলাক চাই আছে। প্ৰশাসনৰ ডক্টৰবিলাক আহিছে, ইতিমধ্যে আহি পাবহি বুলি কৈ আছে। কি মানে দুখ লাগিছে, ইমান ডাঙৰ এটা আমাৰ বন্য সম্পত্তি এটা কেনেকৈ কি হ'ল। ইয়াত কাৰেণ্টৰ তাঁৰো একোৱে নাই, যে কাৰেণ্ট লাগিয়ে যদি কিবা চৰ্টৱে লাগি মৰিলে নেকি বুলিও ক'ব নোৱাৰি। একদম খোলা জেগাত গৈ আহি ইয়াত আমি মৃত চাপ পাইছোঁ। মই গোবৰ পেলাওঁতে পেলাব আহিছোঁ, তেতিয়া মই দেখিছোঁ কিবা মানে বগাকৈ দেখিলোঁ। তাৰপাছত মোৰ ভাইটিক গৈ কিনি ক'লোঁ, বাছ মোৰ এয়াই। মোৰ নাম ৰণক বাহাদুৰ। ঘটনাটো মই নাজানো ৰাতি কিমান বজা হৈছে কি হৈছে, মই একো খবৰ নাই। কিন্তু ৰাতিপুৱা মই গোবৰ পেলাব আহিছিলোঁ, তেতিয়া মই দেখিছোঁ। অঁ ভাইটিহঁতক ক'লোঁ, আমাৰ ভাগিনহঁতক ক'লোঁ। ডুমডুমাৰ পৰা ৰঞ্জিত ছেত্ৰীৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।